মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই ৱাহিদুজ্জামান ছাৰ। মই আগৰ ভিডিঅ'ত অভেদৰ প্ৰয়োগ সম্পৰ্কে আলোচনা কৰিছিলোঁ আৰু তাত তোমালোকক মই দুটা সূত্ৰ দিছিলোঁ, এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, এ কিউব মাইনাছ বি কিউব। এই সূত্ৰ দুটা প্ৰয়োগ কৰি এই অংকটোক এই সূত্ৰটো নতুবা এইটো সূত্ৰৰে ঠিক তেনেদৰে এই ৰাশিটোক এইটো সূত্ৰ নতুবা এইটো সূত্ৰ প্ৰয়োগ কৰি আমি উৎপাদক বিশ্লেষণ কৰিব লাগে। তাৰ কাৰণে তোমালোক হোমৱৰ্ক দিছিলোঁ। কিছু ছাত্ৰ ছাত্ৰীক মই দেখা পাইছোঁ যে এই অংকটো এইখিনিলৈকে কৰিলে তাৰপিছত এক্স পাৱাৰ ফ'ৰ প্লাছ ৱাই পাৱাৰ ফ'ৰ ইনটু এক্স পাৱাৰ ফ'ৰ মাইনাছ ৱাই পাৱাৰ ফ'ৰ ঠিকে কৰিছে, কাৰণ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰ তেওঁলোকে জানে যে এ প্লাছ বি ইনটু এ মাইনাছ বি বুলি হয়। গতিকে একো ভুল হোৱা নাই, গতিকে ছাত্ৰ শুদ্ধ কৰিছে। কিন্তু ভাবিছে যে উৎপাদক বিশ্লেষণ ইয়াতে সমাপ্ত হৈছে, কিন্তু হোৱা নাই, ইয়াৰ উৎপাদক আৰু ওলাব পাৰে। গতিকে সেই সম্বন্ধে মই বিশ্লেষণ কৰিছোঁ ছাৰ। এক্স পাৱাৰ ফ'ৰ প্লাছ ৱাই পাৱাৰ ফ'ৰ, যদি এইটো আমি কৰিবলৈ যাওঁ, ইয়াক এক্স পাৱাৰ ফ'ৰক যেনিবা এক্স স্কোৱাৰ হোল স্কোৱাৰ লিখিব পাৰিলোঁ, ৱাই পাৱাৰ ফ'ৰক যেনিবা ৱাই স্কোৱাৰ হোল স্কোৱাৰ লিখিলোঁ, ইটো এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ সূত্ৰত পৰিব। কিন্তু এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ সূত্ৰত পৰিলেও ইয়াৰ উৎপাদকৰ বিশ্লেষণ কৰাৰ কোনো সূত্ৰ নাই, কাৰণ ইয়াৰ সূত্ৰ আছিলে এ প্লাছ বি হোল স্কোৱাৰ মাইনাছ টু এ বি নতুবা এ মাইনাছ বি হোল স্কোৱাৰ প্লাছ টু এ বি। এই দুটা সূত্ৰই আছে, কিন্তু ইয়াক উৎপাদক বিশ্লেষণ কৰিব পৰা সূত্ৰ নাই। কিন্তু ইয়াক আমি আকৌ এই সূত্ৰটোত লৈ যাব পাৰোঁ, যেনেকৈ এক্স পাৱাৰ ফ'ৰ এক্স স্কোৱাৰ হোল স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ হোল স্কোৱাৰ লিখিব পাৰোঁ। তেতিয়া এইটো পাওঁ আমি এক্স পাৱাৰ ফ'ৰ প্লাছ ৱাই পাৱাৰ ফ'ৰ, এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰটো হ'ব এ প্লাছ বি ইনটু এ মাইনাছ বি। এতিয়াও আমি ভাবিব পাৰোঁ যে এই অংকটোৰ উৎপাদক মাত্ৰ তিনিটা আছে, ইয়াতে শেষ হ'ল, কিন্তু ইয়াতো শেষ হোৱা নাই, কাৰণ ইয়াৰ উৎপাদক আকৌ ওলাব পাৰে। এক্স পাৱাৰ ফ'ৰ প্লাছ ৱাই পাৱাৰ ফ'ৰ ইনটু এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ, এইটো এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ যদি আমি ভাঙি দিওঁ, এক্স প্লাছ এ প্লাছ বি ইনটু এ মাইনাছ বি, অৰ্থাৎ এক্স প্লাছ ৱাই এক্স মাইনাছ ৱাই, এইটো আমি পালোঁ। গতিকে দেখিলানে, এইটো দেখাত যদিও আমি ভাবিছিলোঁ ইয়াতে উত্তৰ হ'ব বুলি, কিন্তু ইয়াত উত্তৰ হোৱা নাই, ই দীঘল হৈ হৈ গৈ আছে, আমি উৎপাদক ক্ৰমান্বয়ে পাই গৈ আছোঁ, শেষত ইয়াত ৰ'ব লাগিব, কাৰণ ইয়াত আৰু আমি ভাঙি দিব নোৱাৰোঁ বা উৎপাদক বিশ্লেষণ কৰিব নোৱাৰোঁ। একেদৰে এই পিছৰ অংকটো যিটো আছিলে এক্স পাৱাৰ টুৱেল্ভ মাইনাছ ৱাই পাৱাৰ টুৱেল্ভ, ইয়াক আমি এক্স টু দি পাৱাৰ ছিক্স হোল স্কোৱাৰ যদি লিখোঁ, ইয়াত ৱাই পাৱাৰ ছিক্স হোল স্কোৱাৰ লিখোঁ, সূত্ৰবোৰ আচলতে সৰুৰ পৰা ডাঙৰ নিলে ভাল হয়, এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ নি তাৰপিছত যদি যায় এ কিউ প্লাছ বি কিউ তেনেকৈ আগবাঢ়িব লাগে। প্ৰথমে এ কিউ প্লাছ বি কিউ নিলেও ওলাব, কিন্তু কিছু ছাত্ৰ ছাত্ৰী কনফিউজ হ'বও পাৰে, সম্পূৰ্ণ উৎপাদক কেতিয়া উলিয়াওঁতে অসুবিধা হয়। গতিকে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ এইটোত নিও যদি তেওঁ ওলাবই এ প্লাছ বি ইনটু এ মাইনাছ বি। এতিয়া ইয়াৰ পিছত আমি ইয়াক এক্স স্কোৱাৰ হোল কিউব লিখিব পাৰোঁ, ৱাই স্কোৱাৰ হোল কিউব লিখিব পাৰিম, আৰু ইয়াক আমি লিখিব পাৰিম, ইয়াক মই তোমালোকে ইতিমধ্যে ইয়াত কৈছিলোঁ যে আমি সদায় এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ আৰু এ কিউব মাইনাছ বি কিউব ইয়াৰ সূচকটো ইয়াতকৈ ডাঙৰ, গতিকে এইটোত যদি সূত্ৰত নিব নোৱাৰোঁ তেতিয়াহে ইয়াত নিব লাগে। গতিকে ইয়াক আমি প্ৰথমে ইয়াক এইটো সূত্ৰত নিব পাৰিছোঁ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, সেইকাৰণে ইয়াত নিছোঁ, তাৰপিছত এইটো উৎপাদক পালোঁ, ইয়াক আকৌ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰত নিব নোৱাৰোঁ, গতিকে কিউবত নিলোঁ, কিন্তু ইয়াক এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰত নিব পাৰোঁ, যেনেকৈ এক্স কিউব হোল স্কোৱাৰ মাইনাছ ৱাই কিউব হোল স্কোৱাৰ, কাৰণ দুই তিনিগুণ ছয় দুই তিনিগুণ ছয়। এতিয়া এ কিউব প্লাছ বি কিউব সূত্ৰ হৈ গ'ল এ প্লাছ বি ইনটু এ স্কোৱাৰ মাইনাছ এ বি প্লাছ বি স্কোৱাৰ, আৰু এইটো আকৌ এ কিউব এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰ হৈছে, আমি এ প্লাছ বি ইনটু এ মাইনাছ বি পাওঁ। এতিয়া এইটো যদি আমি সৰল কৰি যাওঁ, এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ হ'ল, এইটো এক্স পাৱাৰ ফ'ৰ মাইনাছ এক্স স্কোৱাৰ ৱাই স্কোৱাৰ প্লাছ ৱাই পাৱাৰ ফ'ৰ লিখিব পাৰিম। এ কিউ প্লাছ বি কিউৰ সূত্ৰ আছে, তোমালোকে জানা এ প্লাছ বি ইনটু এ স্কোৱাৰ মাইনাছ এ বি প্লাছ বি স্কোৱাৰ, সেই অভেদটো প্ৰয়োগ কৰা এ প্লাছ বি ইনটু এ স্কোৱাৰ মাইনাছ এ বি প্লাছ বি স্কোৱাৰ পূৰণ, আকৌ এ কিউ মাইনাছ বি কিউৰ সূত্ৰ এ মাইনাছ বি ইনটু এ স্কোৱাৰ অৰ্থাৎ এক্স স্কোৱাৰ প্লাছ এ বি প্লাছ বি স্কোৱাৰ। ইয়াৰ পিছতো আকৌ ভাবি চাব লাগে যে আমি উৎপাদক বিশ্লেষণ কৰিব পাৰিম নেকি, কিন্তু ইয়াক আৰু পৰা নাযায়, ইয়াক শেষত গৈ তোমালোকে এনেকৈ সজাই লিখিব পাৰা এক্স প্লাছ ৱাই ইনটু এক্স মাইনাছ ৱাই ইনটু এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ, তাৰপিছত তোমালোকে যেনিবা এইটো লিখিলা, তাৰপিছত এইটো লিখিলা, আৰু শেষত এইটো লিখি দিলা।
গতিকে দেখিলানে অংক এটা আমি কেনেকৈ ধৰণে উৎপাদক বিশ্লেষণ কৰিব পাৰোঁ। যদিও দেখা পাওঁ যে ইয়াতে আমাৰ উত্তৰটো হৈ গ'ল, কিন্তু ইয়াত আৰু উৎপাদক আমাৰ ওলাই ওলাই ক্ৰমান্বয়ে গৈ থাকে। গতিকে মই ভাবোঁ তোমালোকে চেষ্টা কৰিবা, তোমালোকক আগৰ ভিতৰত মই দিয়া সূত্ৰসমূহৰ ভিতৰত এটা সূত্ৰ প্ৰয়োগ কৰিবা, কোনটো সূত্ৰ প্ৰয়োগ কৰিবা চেষ্টা কৰি চাবাচোন। মই প্ৰশ্নটো লিখি দিছোঁ, দুটা বৰ্গৰ অন্তৰ ৰূপে প্ৰকাশ কৰা। তাৰ দুটা বৰ্গৰ অন্তৰ মানে গম পাইছানে, যেনেকৈ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, ই এটা বৰ্গ, ই এটা বৰ্গ, দুটা বৰ্গৰ অন্তৰ মানে মাইনাছ। মই অংকটো ধৰি লোৱা দিছোঁ, ধৰি লোৱা তোমালোকে ইয়াত কোনটো সূত্ৰ প্ৰয়োগ হ'ব মই এতিয়া কৈ নিদিওঁ, তোমালোকে নিজে চিন্তা কৰিবা। মই প্ৰশ্নটো খালি মাত্ৰ দিছোঁ, ধৰি লোৱা তুমি ফ'ৰ এক্স স্কুৱেৰ ৱাই দিছোঁ যেনিবা, ইয়াক তুমি দুটা বৰ্গ অন্তৰ প্ৰকাশ কৰি চাবাচোন। যদি কিবা অসুবিধা হয় মোক ক'বা, সূত্ৰটো কোনটো হয় সেইটো মই এতিয়া হিন্স নিদিওঁ, তোমালোকে আগৰ ভিডিঅ'টোত চাবা, তাত সূত্ৰকেইটা দিয়া আছে। বৰ্গৰ সূত্ৰসমূহৰ প্ৰথমখিনিৰ ভিতৰতে আছিলে এটা সূত্ৰ য'ত এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ প্ৰকাশ কৰি এই অংকটো কৰিব পৰা যায়। গতিকে কোনটো সূত্ৰত আছে বিচাৰি চাবা আৰু মোক কৰি দেখাবা, এইটো এটা হোমৱৰ্ক। আৰু ই যি ছাত্ৰ ছাত্ৰীয়ে সূত্ৰসমূহ অৰ্থাৎ অভেদসমূহ ভালকৈ মনত ৰাখিছে বা মুখস্থ ৰাখিছে সেই ছাত্ৰ ছাত্ৰী নিশ্চয় পাৰিব বুলি মই ভাবোঁ। যদি পাহৰি গৈছা মই অভেদকেইটা আকৌ দেখুৱাই দিছোঁ, এইকেইটা অভেদ আছিল আমাৰ মই দিয়া অভেদকেইটা, আগৰ অভেদকেইটা। গতিকে এইকেইটা তোমালোকে চাবা কোনটো অভেদ প্ৰয়োগ হ'ব কৰিবা। ধন্যবাদ।